নমস্কাৰ প্ৰতিদিন টাইমৰ সমূহ দৰ্শকক স্বাগতম জনাইছো আৰু আৰম্ভ কৰিছো এক বিশেষ অনুষ্ঠান মই বিশেষ বুলি এই কাৰণে কৈছো যে সাধাৰণতে আমি এটো সময়ত অভিমত আয়োজন নকৰো কিন্তু আজি কৰিছো এই কাৰণে কৰিছো এগৰাকী প্ৰতিভাশালী অসম সন্তান আজি আমাৰ লগত ষ্টুডিঅত উপস্থিত আছে 4 জুলাই চলিত বছৰৰ 4 জুলাই কথা কৈছো 4 জুলাইত ইউপিএছচিৰ ফলাফল ঘোষিত হৈছিল আৰু প্ৰথমবাৰৰ কাৰণে অসমৰ 15 জনকৈ ছাত্ৰ-ছাত্ৰী উজলিছিল আৰু আপোনালোকৰ নিশ্চয় মনত আছে যে 16 সংখ্যক স্থান দখল কৰিছিল এগৰাকী অসম সন্তানে অনন্যা দাস আৰু সেইগৰাকী অনন্যা দাসে আজি আমাৰ লগত ষ্টুডিঅত উপস্থিত আছে অনন্যাৰ লগত আছে পিতৃ-মাতৃও মই পাতনি দীঘলীয়া নকৰো মই আপোনালোকক চিনাকি কৰি দিছো আজি সেই অনন্যাক মাতি আনিছো অনন্যাৰ লগত আমি কিছু কথা পাতিম আৰু আপোনাৰ ঘৰত যদি কোনোবা আপোনাৰ সন্তান ইউপিএছচি দিবৰ বাবে সাজু হৈ আছে আজিৰ অনুষ্ঠানটো আপুনি দেখুৱাওক আপুনি নিজেও চাওক আৰু অনন্যাৰ পৰা কিছু কথা শুনক জানক অনন্যা মই স্বাগতম জনাইছো তোমাক প্ৰথমতে অভিনন্দন জনাইছো আমাৰ প্ৰতিদিন টাইমৰ ফালৰ পৰা ইমান সুন্দৰ এটা ফলাফল কৰাৰ কাৰণে প্ৰথমবাৰৰ কাৰণে 15 জনকৈ ছাত্ৰ-ছাত্ৰী উজলিছে আৰু তুমি নিজে 16 সংখ্যক স্থান পাইছা 16 পজিশন ফাৰ্স্ট টাইম হৈছে এটো স্বাভাৱিকতে তুমি আনন্দিত উল্লাসিত হৈছা প্ৰথম তোমাক আজি আমি ষ্টুডিঅত পাইছো তথাপিও আকো খুদিছো যে তোমাৰ শৈশৱৰ সপোন কি আছিল মোৰ এটা ইচ্ছা আছিল যে মই মানে এটো ফিক্স নাছিল যে ইউপিএসসি কৰিম মোৰ এটা আছিল যে আই ওয়ান্টেড টু ডু সামথিং which creates a meaningful impact on society মই আগতে মোৰ ইঞ্জিনিয়াৰিংৰ ডিগ্ৰী আছে আই ইউজ টু ওয়ার্ক ইন দ্য কর্পোরেট সেক্টৰ এন্ড দেয়ার আই ৰিয়েলাইজড তুমি স্কুল স্কুলিং ইয়াৰ পৰাই কৰিছো গুৱাহাটীৰ পৰা এছবিআই পাব্লিক স্কুল আৰু কেভি খানাপাৰা তাৰ পিছত মই কলিকতাত গলো তাৰ পৰা +2 কৰিলো আৰু ইঞ্জিনিয়াৰিং মই বিটস পিলানিৰ পৰা কৰিছো সো ইঞ্জিনিয়াৰিং কেতিয়া কমপ্লিট কৰিছিলা 2013 তাৰ পিছত তুমি কি কৰিলা তাৰ পিছত মই অৰেকলত কাম কৰিছিলো ফৰ around 7-8 months then I realized that I want to appear in UPSC I want to create a more meaningful impact I want to do something for society and then I quit my job in February 2014 and began my full-fledged preparation তোমাৰ তো সপোন নাছিল ইউপিএসসি তুমি কৈছা কেনেকৈ তুমি ইউপিএসসিৰ প্ৰতি আকৰ্ষিত হলা হেতু একচুয়ালি আমি হৰু থাকতে ইমান বুজি নাপাও যে ইউপিএসসি কি হয় ডিএমএ কি কৰে এবিলা কি ৰেসপন্সিবিলিটি থাকে as we grow up we read the newspapers we see how much an IAS officer can do for the society and so gradually more jatia understanding to ahise more college or last year almost moi etu bhabisu aru I decided around that time that I want to appear so it was a progressive process it was not a decision that I suddenly made when I was 8 or I was 10 it was a process which was I took a well educated decision তুমি গুৱাহাটীত থকালৈকে সেই কথাখিনি ইমান ভবা নাছিলা নেকি বাৰু মই ইভেন জাৰ্নালিজমৰ কথা ভাবিছিলো at a point of time anything which I thought could create more I could do more for society and then I went into engineering plans never work out as we think they would so I went into engineering I went into the corporate world then I thought that I want to do something more and then UPSC came around তুমি যেতিয়া ইউপিএসসি এক্সামৰ কাৰণে পৰীক্ষাটোৰ কাৰণে তুমি সাজু হৈছিলা তুমি তেতিয়া চাকৰি কৰি আছিলা কৰি আছিলো মই কৰি থাকতে মই তাৰ পিছত মই বুজি পালো যে এনেকে নহব more at least I needed a more focused preparation so I quit in February 2014 and I started that preparation তুমি কলকাতাত থাকি কৰিছিলা না মই মোৰ পেৰেন্টস এতিয়া জয়পুৰত আছে সো মই জয়পুৰত থাকি কেমা পঢ়িছিলো তাৰ পিছত মই দিল্লী গৈছিলো there I did coaching for my optional আৰু I appeared in December 2014 কোচিং কিমান দিন কৰিছা মই জুলাইৰ পৰা ডিসেম্বৰ লৈকে কৰিছো জুলাই 2014 to December 2014 যেতিয়া তুমি 4 জুলাইত ৰিজাল্টটো পাইছিলা ফলাফল পাইছিলা তুমি নিজে আশা কৰিছিলা যে তুমি 16 পজিশন পাবা বুলি No, I don't think anybody can be that sure. My bhabisilu I had hoped for a good rank, but I had not even imagined 16 in the wildest of my dreams. So no, but it was a very pleasant surprise. I think the best surprise that I've got in my whole life. So yeah, it is a heady feeling. It sinks in slowly. Definitely, tomar jiboner etu eta success. Tumi nije koisa etu atakko great moment. Moi jodi tomak khudu itia tar কৃতিত্ব তুমি কাক দিবা তোমার নিজৰ প্ৰতিভা তোমাৰ মা দেউতা
তোমাৰ স্কুল বা তোমাৰ কলেজ কোন I think sabore eta contribution thake. I think the greatest contribution would be from my parents' side because they stood by me when I took a radical decision of leaving my job. They stood by me throughout. They believed in me. Schooling and the passion that I had for working for people, that also has acted as a motivation, and my own efforts have also played their part. So sobe contribute korise to different degrees, to different extents. Everything has put this into place. যেতিয়া তুমি এই খবৰটো প্ৰথম পাইছিলা মা দেউতা তোমাৰ লগত আছিলে নহয় মই দিল্লীত আছিলো একচুৱেলি মই ভাবা নাছিলো ইমান ভাল হ'ব ৰিজাল্ট যোনদিনা ৰিজাল্ট আহিছে আই ৱাজ ষ্টিল ষ্টাডিং কি এই বছৰটো ইমান ভাল ৰেংক নাহে দিব লাগিব প্ৰিলিমছ মই পঢ়ি আছিলো আৰু মই দিল্লীতে আছিলো মা দেউতা জয়পুৰত আছিল ভাল ৰিজাল্ট আশা কৰাই নাছিল মই ইমান ভাল আশা কৰা নাছিলো মই ভাবিছিলো 150 মান 200 মান আহিলেও আকৌ দিবই লাগিব So I thought I have to appear this time anyway. So I was studying. Then the result came out and I was very surprised. They were in Jaipur, I was in Delhi. So I called them up and they were also very happy. Then yeah. So তুমি ভাৰতবৰ্ষৰ ভিত্তিত হোৱা অল ইণ্ডিয়া বেচিছত হোৱা এটা এক্সাম পৰীক্ষা তুমি 16 সংখ্যক স্থান পাইছা আমাৰ ইয়াত আমি দেখো যে মেট্ৰিকত মানে হায়াৰ সেকেন্ডাৰী বা এছএছএলসি যেতিয়া ইয়াত ৰিজাল্ট দিয়ে তেতিয়া আমি দেখো যে কি পৰিবেশৰ সূচনা হয় যেতিয়া ষ্টেণ্ড কৰে স্থান পায় 20টাৰ ভিতৰত বা 10টাৰ ভিতৰত যেতিয়া স্থান পায় কি পৰিবেশৰ সূচনা হয় আমি ইয়াত দেখিছো তুমি সৰ্বভাৰতীয় পৰীক্ষাত উজলিছা তাকো আকৌ তুমি 16 নম্বৰ স্থান পাইছা নিশ্চিতভাৱে তুমি আমাৰ কাৰণে গৌৰৱৰ এক সন্তান বা প্ৰতিভা Thank you. যিসকলে আজি আমাৰ এই অনুষ্ঠানটো চাই আছে তোমাৰ পৰা বহুতখিনি তেওঁলোকে আশা কৰিব কিবা জনাৰ আৰু যিখিনি ভয় আছে শংকা আছে ইউপিএসসি যিসকলে বহিব বিচাৰে বিভিন্ন ধৰণৰ অসুবিধা থাকে বা সমস্যাৰ সন্মুখীন হয় তেওঁলোকে বহুত তোমাৰ পৰা এটা যোগাত্মক সহাৰি বিচাৰিব তুমি সেই সকলে যিসকলে ভয় কৰে বা শংকা কৰে ইউপিএসসি পাম জানো ইমান টাফ বা ইমান কষ্ট হ'ব তুমি নিজেও যেহেতু এবাৰো আকো দিবৰ কাৰণে সাজু হৈ আছিলা গতিকে আজি যেহেতু তুমি 16 নম্বৰ স্থান পাই পেলাই উত্তীৰ্ণ হ'লা তুমি এতিয়া গোটেই দেশ জুৰি খ্যাতি লভা এগৰাকী মানে ছাত্ৰী তুমি নিজৰ কৰ্মদক্ষতা এতিয়া প্ৰমাণ কৰিব লাগিব ছাত্ৰী হিচাপে প্ৰমাণ কৰিলা অনাগত দিনত কৰ্মদক্ষতা তুমি এটা প্ৰমাণ কৰিব লাগিব সেই গৰাকী ছাত্ৰীক মই এতিয়া সুধিছো তুমি সেই সকলৰ হৈ কি ক'বা মই এটো ক'ব বিচাৰো যে এনেকে ভয় খোৱাৰ একো কাৰণ নাই it is perfectly achievable it can be done with a good strategy with dedicated hard work aru mane now internet has opened everything up for us so even from the most remotest of corners of the country there are stories of people who do very well people who defy all odds and triumph for example the rank 1 of this year Ira Singhal she has defied all odds and she has triumphed with flying colors so each of us can do this as far as the fear the apprehensions are concerned I think if we plan out a strategy if we understand what our own strengths and weaknesses are ami kihot strong hoy ami kihot weak hoy we should try to build our strengths more cover up for our weaknesses and then develop our own strategies with the time period and treat it like an examination I think the biggest problem in the students which I see especially is there is a whole aura which is created around the examination that lal batti and big house power prestige all this comes in the service this is a part and parcel of the job but first of all this is an examination ami bahut examination diu amar whole life if we treat it as an examination I think sobe bhal koribo pare etu নিশ্চয় এই যে তুমি এটা কথা কলা তাৰ পিছত মই এটা কথা কওঁ যে বহুতে কয় অসমৰ যেটো পৰিবেশ বৰ্তমানৰ পৰিবেশ ইয়াত থাকি ইউপিএসসি দিয়াৰ কথা ভাবিব নোৱাৰে বহুতে এনেকে কয় কিছুমানে কয় নহয় যে দিল্লীলৈ গলে সুবিধা হয় কোচিংৰ ক্ষেত্ৰতে হওক বা অন্যান্য সা সুবিধাৰ ক্ষেত্ৰতে হওক কিন্তু বহুতে কয় যে গুৱাহাটীত থাকিও সেই প্ৰস্তুতিটো চলাব আজিৰ দিনত সম্ভৱ হৈছে আৰু আজিৰ দিনত পৰা যায় এনেকে কয় তুমি যেহেতু গুৱাহাটীতে ডাঙৰ হোৱা এগৰাকী ছোৱালী পৰৱৰ্তী সময়ত তুমি গুচি গৈছা কলকাতা তাৰ পিছত তুমি দিল্লী পাইছা গৈ আৰু দিল্লীটো তোমাৰ বৰ বেছি সময় তুমি যেহেতু নাই সেই ক্ষেত্ৰত তোমাৰ অভিমতটো কি
I think এইটো person to person differ কৰে কিয় যে মই দিল্লীত গৈছিলোঁ কিয় যে মোৰ political science optional আছিলে আৰু মোৰ political science background নাছিলে now for somebody who has a good political science background or a good background in general studies in Guwahati I think with the help of internet with the help of books they can do the same thing because apart from those 4 months in Delhi I did not do anything extra I depended on the same books that everybody reads I used to read a lot of newspapers a lot of journals online but apart from that I don't think anything sets apart the preparation in Delhi or in Guwahati it is possible it is very much possible the will has to be there তুমি যে পলিটিক্যাল সায়েন্সৰ কথা ক'লা তুমি তো সায়েন্সৰ ছাত্ৰী আছিলা তুমি হায়াৰ সেকেন্ডাৰী তুমি বিজ্ঞানত পঢ়িছা তুমি ইঞ্জিনিয়াৰিং পঢ়িছা তুমি কেনেকৈ পলিটিক্যাল সায়েন্সৰ প্ৰতি তুমি আকৰ্ষিত হ'লা আসলতে সবতকে ডাঙৰ ফ্যাক্টৰ হয় ইন্টাৰেষ্ট কিয় যে we are supposed to learn a subject in আৰু a তোমাৰ few যেটো months আগতে জাৰ্নালিজম কৰাৰ এটা মন আছিল আৰু political science at কি হয় যে these things which we talk about politics about justice about equality these whole terms which we use so often political science makes it easier to understand the context that we live in and more interest asile international relations at bahut so political science and international relations comes as one paper and I found the topic to be the syllabus to be very interesting to be honest and I knew that if I have to go in such depth because optional depth hot jabo lage GS ot ki hoy se breadth hot jabo lage you have to know everything about everything but it's not necessary to do a thesis on every subject in optional you should know that subject well and deep to know something that well you have to have an interest in the subject so I picked political science based on pure interest and then I followed through তুমি অসমত APSC দিয়াৰ কথা কিবা ভাবিছিলা মই আসলতে UPSC এম কৰিছিলো ষ্টাৰ্টিংৰ পৰা গতিকে APSC ৰ কথা ভবাই নাছিল মই ব্যাকআপ একো ভাবা নাই I wanted to do UPSC and I gave that এতিয়া চোৱা যে তোমালোকে যেতিয়া ফলাফল পাইছিলা 4 জুলাইত তাৰ আগে আগে অসমত এটা সাংঘাতিক বিতৰ্ক হৈছে APSC ৰিজাল্টক লৈ এতিয়া APSC ক লৈ যেটো পৰিবেশৰ সূচনা হৈছে আজিলৈকে UPSC ক লৈ কিটো পৰিবেশৰ সূচনা হোৱা নাই ইমান ইয়াত দুৰ্নীতি কেলেংকাৰীৰ কথা আহে UPSC এতিয়ালৈকে তেনেকুৱা বদনাম আমি দেখিবলৈ পোৱা নাই শুনিবলৈ পোৱা নাই অসমত APSC ৰ ক্ষেত্ৰত যেটো বিতৰ্ক হয় তুমি এগৰাকী মেধাবী ছাত্ৰী হিচাপে তুমি কি ফিল কৰা কি অনুভৱ কৰা যে কিয় হয় এটো সঁচাকৈ কৰাপশনটো খুব বেছিকে একাংশ মানুহ ইয়াত জড়িত হৈ যায় নে পলিটিক্যালি এটা মোটিভেটেড হোৱাৰ কাৰণে হয় ৰাজনৈতিক হস্তক্ষেপ থাকে নে আন কিবা কাৰক তোমাৰ দৃষ্টিত কোনটো I think UPSC is above any doubt because it is an institution which has been built over the years aru governance etia bhal hoy jetia institution building is given enough time if APSC is built up as an institution with autonomy with accountability with transparency then the same things which happen in UPSC where nobody questions the result can also happen in APSC so there is a need to overhaul the structure of APSC to make it more open to make it more clear so that there are no doubts so I think that is the way to go মই তোমাৰ লগত আৰু কথা পাতিম আমাৰ লগত যেহেতু তোমাৰ এতিয়া মা আছে আমি মাৰ লগত অকমান কথা পাতো মই আপোনাক অভিনন্দন জনাইছো আৰু স্বাগতম জনাইছো সক প্ৰত্যেক গৰাকী সন্তানৰ যেতিয়া ভাল খবৰ পোৱা যায় আটাইতকৈ বেছি গৌৰৱ বোধ কৰে মাক বিলাকে মাতৃৰ বুকু বলে একেবাৰে গৌৰৱত উফন দি উঠে বুলি কয় আপুনি এগৰাকী মাক আৰু এনেকুৱা সন্তানৰ মাতৃ যি সৰ্বভাৰতীয় পৰ্যায়ত ইমান সুন্দৰকৈ উজলিছে নিশ্চিতভাৱে আপুনি খুব গৌৰৱ বোধ কৰিছে বা আপুনি খুব আনন্দিত তাৰ পিছতে মই খুদিছো অনন্যাক লৈ আপুনি কি সপোন দেখিছিল অনন্যাক লৈ অনন্যাটো বহুত পিছত ভাবিছে UPSC মই তাই যেতিয়া স্কুলত আছিল 7-8 তেতিয়াৰ পৰাই ভাবিছিলো কাৰণ তাইৰ বেসটো আছিল জেনাৰেল নলেজ তাই কুইজ কৰিছিল ইন্টাৰ স্কুল কুইজ আৰু ইনকুইজিটিভনেস আছিল বস্তু জানাৰ তাইক মই স্ট্যান্ডাৰ্ড লিটাৰেচাৰ হাউ when why এইবিলাক বহুত সৰু থাকোতে তাই পঢ়িছে তাৰ পিছত সদায় মই মানে এনুৱেল ইয়াৰ বুক যিবিলাক উলাই মনোৰমা ইয়াৰ বুক এইবিলাক তাইৰ ইন্টাৰেষ্ট আছিল সেই কাৰণে মই কিনি দিছো তাই খুব পঢ়িছে তেতিয়া মই ভাবিছো তাইৰ এটা বেস তৈরি
ফ্ৰী হৈ আছে সেইকাৰণে তাই দিলে ভাল হয় কিন্তু তাই তেতিয়া এইবিলাক নাছিল তাই আগতে কি কৰিব ইঞ্জিনিয়াৰিং কৰিল এইবিলাক যেতিয়া তাই ফাইনালি ডিচিশন লৈ আহিল ফাইনাল ইয়াৰত যে মই দিম তেতিয়া মোৰ খুব ভাল লাগিছিল মই জানিছিলো তাই পাবই ফাৰ্ষ্ট টাইম এইবাৰ মোৰ ইমান এক্সপেক্টেশন নাছিল যে 16th ৰেংক আহিব কিন্তু মই জানো তাই পাব আইএছ পাব ফাৰ্ষ্ট টাইম নাপাবও পাৰে ইণ্ডিয়ান ৰেভিনিউ সাৰ্ভিস পাব পাৰে নেক্সট টাইম দিব কিন্তু মই এটো শিওৰ আছিলো যে শি উইল বি এন আইএছ অফিচাৰ তাৰ পিছত যেতিয়া ৰিজাল্ট আহিল তেতিয়া তো মানে ইট ওয়াজ such a pleasant surprise as she was telling আমার বহুতে ভাল লাগিছে তেতিয়া মানে ভগৱানৰ প্ৰতি আমি আপুনি এটা সপোন দেখিছিল তাই আইএছ অফিচাৰ হ'ব সেই সপোনটো আপুনি দেখিছিল বহুত আগৰ পৰা আছিল হেতু তাই মানে সাকসেসফুল কৰিলে আৰু তাইৰ এফৰ্ট দি যেহেতু আপুনি কৈছে যে তাই কুইজ তাই ৰিসাইটেশন বা তাই ডিবেট এইবিলাকৰ তাই প্ৰতি কুইজ ডিবেটত তাই ন্যাচাৰাল আছিল ইন্টাৰ স্কুল কম্পিটিশনত তাই এইবিলাক সদায় দিছিল চ্যাম্পিয়ন হৈ আছিল এসবিএ পাব্লিক স্কুলৰ পৰা কৰিছিলে তাৰ পিছত খানাপাৰা 9-10ৰ পৰা মই অলপ ডিসকাৰেজ কৰিছো তাই পিছত কৈছে তুমি ডিসকাৰেজ কৰিছা এই কাৰণে মই এইবিলাক আৰু ডেভেলপ কৰিব পাৰিলো হয় কাৰণ তাই 10th তাই এই পুৰা ৰিজিয়ন গুৱাহাটী ৰিজিয়ন সিবিএসইৰ পৰা টপাৰ আছিল 10th তেতিয়া মই অলপ কৈছিলো যে এইবিলাক অলপ ডাউন কৰি এতিয়া মানে অলপ ফোকাস কৰিব লাগিব 11-12 তাৰ পিছত তোমাৰ ক্যাৰিয়াৰৰ কথা আছে তো তেতিয়া অলপ কমিছিল এতিয়া আকৌ তাই ফ্ৰী হৈছে মই কৈছো 10th গুৱাহাটী ৰিজনত সিবিএসই টপাৰ আছিল কিমান আছিল তেতিয়া তাই 96.2% আছিল তেতিয়া অনন্যা আৰু এটা কথা সুধো এতিয়া অলপতেতো ভাৰত চৰকাৰে তোমালোকক সম্বৰ্ধনা জনাইছিলে যি টপাৰ 20 তোমালোক আছিলা ফেলিচিটেশন সেৰেমনি যেটো কৰিছিলে তাত তুমিতো গৈছা গৈছিলো মই সেই পৰিৱেশটো অকমান কোৱাচোন কেনেকুৱা লাগিছিল তুমিতো জীৱনত কেটো এটা বেলেগ পৰিৱেশৰ মুখামুখি হৈছা ভাৰত চৰকাৰে তোমালোকক সম্বৰ্ধনা জনাইছে আমি নৰ্থ লগত গৈ পাই আমাৰ লাগিছে যে এটো এটা ভাল সাকসেস মানে ভাল অ্যাচিভমেন্ট হৈছে আৰু এন্ড উই গট ইনসাইড এন্ড তাতে ডিওপিটিৰ সেক্ৰেটাৰি আছিল হোম সেক্ৰেটাৰি আছিল কৈছিলা নাই নাই মই পাৰ্লামেন্ট গৈছো কিন্তু নৰ্থ ব্লক যোৱা নাই মই ফাৰ্ষ্ট টাইম গৈছো মই আৰু তাতে ডিওপিটিৰ সেক্ৰেটাৰি আছিল হোম সেক্ৰেটাৰি আছিল মিনিষ্টাৰ অফ ষ্টেট আছিল জিতেন্দ্ৰ সিং আৰু অল দ্য টপাৰ্স wer present and they spoke to us and told us that we have a great responsibility ahead of us the achievement is an achievement but ahead of us lie many challenges to govern the country so it was a very good experience it was a good exposure I also got to meet a lot of other people toppers from our batch and it was an honor to be there এটা তুমি কেতিয়া কামত জয়েন কৰিবা I'm joining on September 7th foundation course begins in September এটা কি হ'ব তোমালোকৰ এতিয়া আমাৰ basically আমাক they'll have courses on economics law public policy all these things it happens in the academy in Mussoorie আৰু তাৰ পিছত if trekking হয় physical exercise হয় they want fit officer trainees so they have all these procedures which happen আৰু তাৰ পিছত ভাৰত দৰ্শন বুলি এটা program হয় where they take all the officer trainees on an all India trip so all the officer trainees visit different parts of the country get to know the culture the traditions of that part of the country and understand it better tarpisot then there is the whole process of district attachment where an officer trainee joins as a subdivisional magistrate and works with the DM of that district and then the final posting comes this goes on for around 1.5-2 years and then the final posting arrives তুমি এতিয়াতো তুমি এটা পৰ্যায় পাই গলাহি ইয়াৰ পিছতো মই যদি তোমাক খুদো তোমাৰ ইয়াৰ পিছৰ সপোনটো কি মই এতিয়া I just want to ensure that I am a good IAS officer I work well for whichever district whichever responsibility the government gives to me I do that well so I am hoping that I fulfill my standards of good governance so তুমি সোয়া তুমি এটা গুৱাহাটীৰ পৰা গৈ পেলাই তুমি বহু দূৰ পাবাগে গৈ পেলাই মোৰ কথাটো এনেকুৱা যে যিসকলে ইউপিএসসি দিয়ে বহুতৰ লগত যেতিয়া আমি কথা পাতো তেওঁলোকৰ এটা সপোন যে পিছফালে নামটোৰ পিছফালে আইএস লিখাটো এটা সপোন থাকে বা বহুতে কয় যে জীৱনত ডিসি হ'ব পাৰিছো এটোৱে বহুত পুৱা মানুহ কয় তেনেকে কয় তুমিতো এতিয়া তাতকে বহুত ওপৰত তোমাৰ নামটো পিছফালে এতিয়া তুমি আইএস লিখাৰ আইএফএস লিখা তুমি এটা ৰেংক পাই গলা তো
তোমাৰ এটা দায়িত্ব বাঢ়ি গ'ল তুমি এগৰাকী আজিৰ দিনলৈকে ছাত্ৰী আৰু কাইলৈ পৰহিলে তুমি এগৰাকী বিষয়া সাংঘাতিক দায়িত্বশীল বিষয়া ভাৰত চৰকাৰৰ অসম চৰকাৰৰো নহয় তুমি চোৱা যে তোমালোকে লোৱা এটা সিদ্ধান্তৰ ওপৰত দেশখনৰ বহু কথা নিৰ্ভৰ কৰে সেই যিটো দায়িত্ববোধ সেইটোক লৈ তুমি ভয় খাইছানে বা কিবা তুমি অলপ ইমোশনেল হৈ আছা নেকি যে কেনেকুৱা দায়িত্ব পৰিব পাৰে এনেকুৱা No, I think যেতিয়া people start preparing for the exam, তেতিয়া সবে বুজি পায় যে এইটো আমাৰ কাম হ'ব. These are the responsibilities that will be given to us. This is the type of the job. It has risks, it has challenges. It is not like probably any other job in the country. So given this situation, when somebody starts preparing seriously, I think everybody has an idea of what lies ahead. And I don't think that this should be the motivation that IAS will be written after my name or I will travel in a red beacon car. This should not be the driving force because then your motivation in the preparation phase only will get stagnated, and once you become the DC then there won't lie anything ahead of you because you've done what you've wanted always. Now you don't have anything to go forward. I think for myself at least, I hope that I hope I am a good DC, but I hope that I can do much more even after that. I hope I can contribute more to policy planning. I hope I can represent my country wherever the need arises, and I can protect my national interest whenever the need arises. So I don't want to stop anywhere. I don't want to create any particular milestone because then I'll be limited to that milestone. So that is how I want to proceed right now. মই আপোনাক এটা কথা সুধো এতিয়া তাই ইমান ধুনীয়াকৈ কথাখিনি কৈছে বয়সত খুব কম কিন্তু কিমান মেচিউৰ কথাখিনি শুনিলে গম পোৱা যায় মই তেওঁ সন্মুখতে আপোনাক কৈছোঁ ইয়াৰ প্ৰভাৱ নিশ্চয় আপোনাৰ পৰিব লাগিব কিছু পৰিমাণে মাক হিচাপে মই সামান্য যিখিনি মোৰ জ্ঞান আছে সাংবাদিকতাত কিছুমান কথা বুজি পাওঁ অনুভৱ কৰোঁ সেইকাৰণে সুধিছোঁ যে আপুনি এটা সপোন দেখিছিল কৈছে আপুনি প্ৰথম গম পাইছিল মই সেই কথাটো বহুতক কওঁ যে যিবিলাক ছাত্ৰ ছাত্ৰীয়ে নিজক লৈ সপোন দেখে তেওঁ সেই সপোনটো সফল হ'বনে নহয় কিমানখিনি সম্ভাৱনা আছে সেইটো জানিবৰ কাৰণে তেওঁ যদি নিজে বুজি নাপায় নাজানে আটাইতকৈ তাৰ সদুত্তৰ দিব পৰা মানুহগৰাকীয়ে হৈছে মাকে জানে দেউতাকতকৈ মই মাকক বেছি অগ্ৰাধিকাৰ দিওঁ সেই আপোনাক সেই অগ্ৰাধিকাৰ দিয়ে মই সুধিছোঁ আজি তেওঁ বহুত দূৰ পাইছেগৈ আপোনাৰ এটা সপোন পূৰ হৈছে আপুনি যেনেকৈ তাইৰ প্ৰতিভাটো আৱিষ্কাৰ কৰিছিল এই কুইজ কৰা ছোৱালীজনীক বা ডিবেটিং কৰা ছোৱালীজনীৰ কিছুমান গুণ দেখিছিল তাই মেগাজিন তেতিয়াই পঢ়িব বিচাৰিছিল বহু আলোচনী আপুনি কিতাপ পত্ৰ গোটাই দিছিল আজিৰ যিচাম ছাত্ৰ ছাত্ৰী আছে সকলোৰে হাতে হাতে ফেচবুক হোৱাটছআপ এতিয়া টুইটাৰ বহু সময় তেওঁলোকে ব্যয় কৰে আপোনাৰ ছোৱালীয়ে সেইবিলাকত কিমান সময় ব্যয় কৰিছিল তাই এটো নহয় যে এইবিলাক কৰা নাই ফেসবুক তো খুব কম কৰিছে মোবাইলটো সদায় লগত আছে কিন্তু তাইৰ সবতকে প্লাস পইণ্ট যেটো হল কি শি ইজ ভেৰি ফোকাসড আৰু ডিটাৰমাইন্ড তাইৰ যেতিয়া ফোকাস থাকে আৰু ডিটাৰমিনেশন থাকে নাথিং ক্যান ষ্টপ হার সৰুৰ পৰা তাই যে খুব বেছি ঘণ্টালৈকে পঢ়া শুনা কৰিছে এটো নহয় যিখিনি পঢ়া শুনা কৰিছে সলিড টিভিও চাইছে সিনেমাও চাইছে কাৰ্টুন নেটৱৰ্কও চাইছে হেতুৰ কাৰণে এটা টাইম আছিল সেই কাৰণে হেতু চাব লাগে সেই কাৰণে তাই ইভিনিংত একদম লগে লগে পঢ়িব বহি গৈছে যিখিনি পঢ়িছে সলিড পঢ়ি তাৰ পিছত হেতুও কৰিছে তাইৰ সেপাৰেট ইন্টারেস্ট যেনেকে পৰীক্ষা শেষ হ'ব তাৰ 2-3 দিন আগৰ পৰা স্কুলৰ পৰা তাই কৈ দিয়ে যে পৰীক্ষা শেষ হ'ব এই ষ্টৰী বুকস মোৰ লাগে তাইৰ মানে এটো ষ্টৰী বুক ৰিডিং হৰুৰ পৰাই তাইৰ ৰিডিং হ্যাবিটটো খুব আছিল তো হেবিলাকতে তাইৰ এতিয়া হেল্প হৈছে যেটো যেতিয়া মই যেটো ভাবো ইউপিএসসিৰ এই পৰীক্ষা সাডেনলি কোনোবাই ডিসাইড কৰিলে আৰু পৰীক্ষাত বহি গলে নহয় এটোৰ কাৰণে বহুত বছৰৰ এটা প্ৰিপাৰেচন লেভেল লাগে নিজকে প্ৰিপেয়াৰ কৰা হেতু ৰাইট ফ্ৰম দা স্কুল লেভেল এটো হয় যাৰ ইন্টাৰেষ্ট থাকিব বাহিৰৰ বস্তু পঢ়াৰ কোত কি হৈ আছে এটো ইনকুইজিটিভনেস থাকিব নিজকে অটোমেটিক্যালি প্ৰিপেয়াৰ কৰিব তাৰ পিছত গৈ এফৰ্ট দিলে হেতু লাভ হয় সেই কাৰণে হৰুৰ পৰা বেছি মানে কি 8-9 লেভেলৰ পৰা নিজকে এটা এটো থাকিব লাগে আৰু ন্যাচাৰাল ইনকুইজিটিভনেসটো থাকিলে কোনো চিন্তাই নাই এতিয়া ধৰক ইন্টাৰনেটৰ যুগ মই কিছু সময় পূৰ্বে কৈছো আজিৰ ছাত্ৰ ছাত্ৰীসকলে কিতাপতকৈ নেটত বেছি সময় দিয়ে কিবা এটা যদি তেওঁলোকক নজনা কথা জানিব বিচাৰে সকলোৱে আপোনাৰ নেটৰ সহায় লয় তেওঁলোকে গুগল সাৰ্চ কৰে তাৰ পিছত বিচৰা বস্তুটো তেওঁলোকে উলিয়াই লয় আগৰ যিসম মানুহ আছিল মই আপোনাকো তাত ভৰাই পেলাই যদি কওঁ আপুনি কেতিয়াও ইন্টাৰনেটৰ সহায় লবলগীয়া হোৱা নাছিল আপুনি কিতাপ মেলিছিল আপুনি যে ক'লে তেওঁ যথেষ্ট অধ্যয়ন কৰিছিল
ই বুক নে আপোনাৰ আমাৰ ইয়াত নাই থকা গ্ৰন্থ ই বুক নহয় এতিয়াও তাই কিতাপ পঢ়ে ষ্টৰি বুকছ যিবিলাক লেটেষ্ট আহিছে তাইৰ ইণ্টাৰেষ্ট তাইৰ ডিফাৰেণ্ট ইণ্টাৰেষ্টৰ কিতাপ পঢ়ে তাই যেতিয়া ট্ৰেভেল কৰে তাইৰ চুটকেছত 90% কিতাপে থাকে ৰিডিং সেইটো নহয় কি কিবা চিলেবাছৰ বুক এতিয়াতো চিলেবাছৰ বুক পঢ়িছে লাষ্ট 9 মান্থছ তাইৰ পঢ়া শুনা তাইৰ বেলেগ আছিল নহলে ইন জেনাৰেল যিবিলাক ট্ৰেভেলিং কৰিছিলে তাইৰ ষ্টৰি বুকছ তাইৰ ৰিডিং হেবিটছ তাইৰ সদায় মানে সৰুৰ পৰাই আছে আৰু এইটো মেইনটেইন কৰি আছে তাই ফেচবুক হোৱাটছআপত কিমান সময় দিছিল ফেচবুক হোৱাটছএপত তাই টাইম নিদিয়েই লাষ্ট 1-2 বছৰতো ফেচবুকত মাজতেতো ডিএক্টিভেটে কৰা আছিল এতিয়া অলপ ফ্ৰী হৈছে এতিয়া ফেচবুক অলপ কৰি আছে ব্লগ লিখিছে ফৰ অল দ্য ষ্টুডেণ্টছ কেনেকে ষ্ট্ৰেটেজি হ'ব লাগে সো ইভেন ইফ she has used for some purpose just for the time killing she has never done that তাই ফেচবুক কৰে হোৱাটছএপ কৰে কিন্তু হেতুয়ে তাইৰ আল্টিমেট টাইম কিলিংৰ এটো নহয় তাইৰ টাইম মেইনলি যায় ষ্টৰি হেতু কৰাত তাই গ্ৰন্থৰ প্ৰতি কিতাপৰ প্ৰতি যেটো আগ্ৰহ হেতু অনাত আপোনাৰ অৰিহণা আছে হেতু অনাত তাইৰ দেউতাৰ অৰিহণা বেছি দেউতা কৰা আৰু তাইৰ দেউতা ইয়াতে কটন কলেজৰ ষ্টুডেণ্ট আছিল অল আসাম ডিবেট কম্পিটিশনত ফাৰ্ষ্ট হৈছিল আৰু তাইৰ সৰুৰ পৰা তাইক যেটো ডেভেলপ কৰিছে গ্ৰুমিং হেতু তেওঁৰ কন্ট্ৰিবিউশন আছে মোৰ পৰা তাই ষ্ট্ৰেটেজি কেনেকে আনসাৰ প্ৰেজেন্টেশন কেনেকে বেটাৰ হ'ব পাৰে হেতু মই যিখিনি ভাবো মই হেতু দিব পাৰিছো বাকি এইবিলাক ইন্টাৰেষ্ট ৰিডিং হেবিটস কুইজ ডিবেট হেতু তাইৰ দেউতাৰ পৰা পাইছে অনন্যা মোৰ এটা কথা জানি ভাল লাগিছে তুমি ডিবেট কৰিছিলা তুমি কুইজ কৰিছিলা ময়ো ডিবেট কৰিছিলো ময়ো কুইজ কৰিছিলো এটা সময়ত মই বুজি পাওঁ হেতু তাৰ মাদকতাটো মই জানো মোৰ খুব ভাল লাগিছে সেই কাৰণে এটা কথা কওঁ এই যে ফেসবুকৰ কথা মই তোমাক কলো হোৱাটছআপৰ কথা কৈছো আজিকালি সাম যিবিলাক নতুন সাম উঠিছে তেওঁলোক খুব বহুত বেছি মই গ্ৰামাঞ্চলৰ কথা নাই কোৱা এতিয়াও গ্ৰামাঞ্চলত সম্পূৰ্ণৰূপে গাঁৱত হেতু হোৱাগে নাই কিন্তু আমাৰ যিবিলাক সিটি বা নগৰ চহৰ আছে এইবিলাকত দেখিছো যে বহু সংখ্যক এতিয়া তোমাৰ ফেসবুক হোৱাটছআপৰ গ্ৰাহত পৰি গৈছে কিতাপ পত্ৰ খুব কমেই পঢ়ে এই যে তোমাৰ মায়ে কৈছে তুমি ই বুক তোমাৰ ব্যৱহাৰ কৰাতকৈ তুমি এতিয়াৰ গ্ৰন্থ বহুত অধ্যয়ন কৰিছা আজিৰ যুগত তুমি কোনটো এতিয়া সাজেষ্ট কৰিবা কোনটো পৰামৰ্শ দিবা তেওঁলোকে ফেসবুক হোৱাটছআপত বেছি সময় দিয়ক নে কিতাপ পঢ়ক আই থিংক ইন্টাৰনেটত সব আছে ফেসবুক হোৱাটছআপও আছে আৰু এনসাইক্লোপিডিয়াও আছে উইকিপিডিয়াও আছে আৰু ফেসবুকও আছে সো ইটস আ ম্যাটার অফ চয়েস কোনে কোনটো লব এতিয়া মোৰ উইকিপিডিয়া পঢ়ি ভাল লাগে কাৰো ফেসবুক কৰি ভাল লাগে hetu that's a I think it's a little bit of waste of time I think if you spend your whole life on social media you're practically living a virtual life and you're ignoring your real life challenges and your real life problems so Facebook is also good it's good for networking with people it's good for often a lot of news items come up in Facebook and a lot of people read that WhatsApp is good for keeping in touch with people who you can't always call so these things have a good side also but internet is not all about Facebook and WhatsApp my ebook padha na but a lot of newspapers I used to read their e-papers so e-papers was very convenient for me aru more janake paper wise record keeping is bad so I used to save items from internet on my Google Drive so I extensively used internet so I cannot say that internet is bad internet is good for finding information for organizing your information for keeping information on the cloud but it is also bad when you waste too much time on Facebook Instagram Twitter WhatsApp so there has to be a balance which you have to strike yourself this is what I would like to tell students তোমাৰ মায়ে এইমাত্ৰ কৈছে যে তেওঁ যিখিনি অৰিহণা আছে তাৰ উপৰঞ্চি তোমাৰ দেউতাৰ কথা কৈছে তুমি দেউতা কোৱা নে পাপা কোৱা মই নাজানো কিন্তু তেখেতে কৈছে যে ডিবেটিং বা কিতাপ পঢ়াৰ ক্ষেত্ৰত তোমাৰ দেউতাৰ অৰিহণা যথেষ্ট আছে বুলি কৈছে আমাৰ কথাটো হ'ল যে ঘৰখনে এটা পৰিবেশ দিব লাগিব তুমি যদি এটা সপোন দেখা সেই সপোনটো তুমি সফল কৰিবলৈ হলে ঘৰখনৰো এটা পৰিবেশ লাগে মাক দেউতাকে সেই পৰিবেশটো দিব লাগে বা ডাঙৰ হলে ককায়েক বা বায়েক এনেকুৱা মানুহে দিব পাৰে আমাৰ অসমৰ যিবিলাক গাৰ্ডিয়ান আছে মই যদি কওঁ যে বহু নিজৰ সন্তানক নাজানে ধৰা তুমি এতিয়া এটু লাইনত যাবা বুলি তোমাৰ মায়ে তোমাক বুজি পাইছিল বুজি পাই তোমাক অলপ আগুৱাই দিছিল কিন্তু বহু এনেকুৱা গাৰ্ডিয়ান থাকে যে তোমাৰ নিজৰ সন্তানক নিজে হ'ব নোৱাৰিলে কাৰণে চিকিৎসক বনাব বিচাৰে তেওঁ নিজে সপোন দেখিছিল ডক্টৰ হোৱাৰ তেওঁ হ'ব নোৱাৰি তেওঁ
নিজৰ সন্তানক ডক্টৰ বনাব বিচাৰে নিজে এজন ইঞ্জিনিয়াৰ হ'ব বিচাৰিছিল নোৱাৰিলে তেওঁ ফেইল কৰি পেলাই তেওঁ কি কৰে তেওঁ নিজৰ সন্তানক ইঞ্জিনিয়াৰ বনাব বিচাৰে তেনেকুৱা বহুত আমি অভিভাৱক অভিভাৱিকা দেখিছোঁ তোমাৰ মা তোমাৰ দেউতা তাতকৈ ব্যতিক্ৰম তোমাৰ প্ৰতিভাটো জানি পেলাই তোমাক সেই ধৰণে আগুৱাই দিছে তুমি ইঞ্জিনিয়াৰ হ'লাগৈও তাৰপিছতো কিন্তু তোমাক সেই সুযোগ সুবিধাটো দিছে ইউপিএছচিৰ কাৰণে এই কাৰণে দিছে যে তোমাক জানিছিলে বুজিছিলে সেইকাৰণে তোমাক সেই পৰিৱেশটো দিছে তুমি ভাগ্যৱান সেই ক্ষেত্ৰত কিন্তু বহু তোমাৰ নিচিনা আছে যি দুৰ্ভগীয়া ভাগ্যৱান নহয় সেই প্ৰতিভা আছে কিন্তু সেই সুযোগটো নাই পোৱা ঘৰখনে সেই পৰিৱেশটো নিদিয়ে দেউতাক মাকে সেই পৰিৱেশটো নিদিয়ে তেওঁলোকে জোৰ কৰে যে তই অমুক হ'বই লাগিব বা তুমি অমুক হ'বই লাগিব তাৰ ইচ্ছা নাই কিন্তু তাই বাধ্য ঘৰখনৰ কাৰণে তুমি তেনেকুৱা খবৰ জানা এইটো অসমতে নহয় মানে পুৰা ইণ্ডিয়াতে এইটো প্ৰব্লেম আছে মানে পেৰেণ্টছক এইটো বুজি পাব লাগে that every child has a different aptitude every child has his or her own strengths own weaknesses and so pushing a child towards a particular field is not going to help the child because the child will not do well in that field and then when the child does not do well it will not be easy on the parent so even for their own interests parents should understand that my child has an aptitude in this and to understand that they need to spend enough time so little sacrifices have to be made on both sides now if also a student has to understand that it may be fancy to become a guitarist but he may not be good with the guitar so it may look pleasing to become a guitarist today but if he is not good with the guitar he will not do well so a student also has to understand that if he is good in say physics he should go become a physicist not a guitarist so it has to be understood by both parties here nobody is directly to blame if the student truly understands that this is my calling then he should be assertive ta kobo lage je moi etu bhalke parim moi etue korim Aru once a parent understands that he cannot do well here, I'm sure that they won't push too much. So students should also understand, parents should also understand. তুমি তেনেকুৱা কোনোবা ফ্ৰেণ্ডছ পাইছা নাই? এনেকুৱা থাকে engineering college তো থাকে because a lot of my friends like one of my friends she is doing film now she is a computer engineer she's a 9-pointer from BITS Pilani she was good in studies but now she is doing film Acha. So there are people who passed out from BITS Pilani and went to National Institute of Design. She works with Microsoft today, but not as an engineer, but as a designer, designing the logos, designing the softwares, how they look. So different people have different aptitudes. They just find it at a particular point. এবাৰ অনন্যাৰ পিতৃ মোৰ লগত উপস্থিত আছে পিতৃৰ লগত কিছু কথা পাতিম আপোনাক মই স্বাগতম জনাইছো আৰু আপোনাৰ ছোৱালীৰ ইমান ভাল ফলাফলৰ কাৰণে আপোনাক মই অভিনন্দন জনাইছো প্ৰথম কথা আপুনিও খুব ব্ৰিলিয়েন্ট মানুহ আছিল আপোনাৰ পৰিবাৰৰ পৰা মই কিছু সময় পূৰ্বে গমেই পাইছো যিহেতু আৰু তাই জীৱনটোৰ গখাত আপোনাৰো যথেষ্টখিনি অৰিহণা আছে আপুনি নিজে বেষ্ট ডিবেটৰ আছিল এটা সময়ত পৰৱৰ্তী সময়ত তাইকো আপুনি ডিবেটিংলৈ লৈ গৈছিল এই যে কুইজ ডিবেটিং শৈশৱতে যে কৰে সেই ল'ৰা ছোৱালীবিলাক বোলে ভৱিষ্যতলৈ অলপ বেলেগ হয় মানুহে কয় আপুনি কথাটো বিশ্বাস কৰে মই ডেফিনেটলি বিশ্বাস কৰোঁ আৰু সেইকাৰণে সৰুৰে পৰা তাই যেতিয়া স্কুলত আছিল তেতিয়াৰে পৰা মই যিখিনি মোৰ শিক্ষা পাইছিলোঁ মোৰ ধৰকচোন মোৰ শিক্ষক শিক্ষয়িত্ৰী কেইজনৰ পৰা মই তাৰে এছেন্সখিনি তাইক দিবৰ কাৰণে মই যত্ন লৈছিলোঁ যেনে তাইৰ পেট্ৰিয়টিজম আৰু ছ'চিয়েল কমিটমেণ্ট এই দুটা বস্তু সম্পৰ্কে তাইক মই সদায় তাইৰ লগত আলোচনা কৰিছিলোঁ আৰু সেই অনুযায়ী মই তাইক কিতাপ কিনি দিছিলোঁ আৰু কিতাপৰ প্ৰতি তাইৰ এটা এটাচমেণ্ট যাতে গঢ়ি উঠে তাৰ কাৰণে মই নিজে চেষ্টা কৰিছিলোঁ প্ৰতি মাহত এবাৰ তাইক মই লৈ যাওঁ পাণবজাৰ যেতিয়া স্কুলত পঢ়ে তাইক মোক পেষ্টাৰ কৰিছিল মাজে মাজে খঙো উঠিছিল তথাপি মাহত এবাৰ তাইক লৈ গৈছিলোঁ আৰু তাইক কৈছিলোঁ যে মাহত এবাৰ তোমাক মই লৈ যাম দ্বিতীয়বাৰ নক'বা কিন্তু আকৌ দৰমহা পোৱাৰ পিছত লৈ যাম এইৰকম তাইক কৈছিলোঁ তাৰে পিছত মোটামুটি এনে এটা অৱস্থা হ'ল যে পাণবজাৰৰ প্ৰায় মেজৰ বুক চেলাৰ্ছে তাইক চিনি পোৱা হ'ল ৱেষ্টাৰ্ণ বুক ডিপো তাৰে পিছত আপোনাৰ এই কেইটামান লয়াৰ্ছ বুক ষ্টল এইবিলাক চবতে তাইক মই লৈ যাওঁ কিতাপ কিনি দিওঁ আৰু লাহে লাহে মই দেখিলোঁ হয় কিতাপৰ প্ৰতি তাইৰ এটা মানে প্ৰীতি এটা সেই হৈছে কিতাপ পঢ়ি তাই ভাল পায় আৰু দেশ সম্পৰ্কে নিজৰ ৰাজ্য সম্পৰ্কে
মই তাইক কৈছিলোঁ যে ন' thyself before you know others, তুমি নিজকে চিনি লোৱা, নিজৰ দেশৰ সম্পৰ্কে তুমি জ্ঞান লাভ কৰা, তাৰে পিছত বিশ্ব সম্পৰ্কে তুমি লাহে লাহে নিজৰ জ্ঞান বঢ়াবা। আৰু সেইমতে তাই আগবাঢ়ি গৈছে। সেইকাৰণে মোৰ তাইৰ মাকে কোৱা কথাখিনি মই ৰিয়েলি বিলিভ কৰোঁ আৰু সেই কৰোঁ যে এদিনত নহয়, স্কুলৰ পৰাহে সেই আৰ্লি লেভেলৰ পৰাই নিজকে বিল্ড আপ কৰিব লাগিব, জ্ঞানৰ পৰিধিটো বঢ়াব লাগিব আৰু এটা কমিটমেণ্ট থাকিব লাগিব। যেনে মোৰ এটা সেই আছিল যে তাই ভাল একাডেমিচিয়ান হিচাপে গঢ়ি উঠক, কাৰণ মই প্ৰত্যক্ষ কৰিছিলোঁ তাই ক'ব পাৰে। যেনে এটা সময়ত যদিও তাই হয়তো লাজ পাব পাৰে, তাই গুৱাহাটীৰ মানে মিছ স্কুল গুৱাহাটী হিচাপে তাই চিলেক্টেড হৈছিল ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত। তেতিয়া মই আৰু তাই যদিও পলিটিকেল ছায়েন্স লৈ তাইৰ অপশ্যনেল পেপাৰ আছিল, আৰু এইবাৰ পলিটিকেল ছায়েন্স আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত তাই মানে টপাৰ হৈছে, হাইয়েষ্ট নাম্বাৰ পাইছে, হাইয়েষ্ট এভাৰ বুলি কয় তেওঁলোকে। ইকনমিক্সতো তাইৰ ইণ্টাৰেষ্ট আছিল, আৰু শ্বি হেজ ডান MSc ইন ইকনমিক্স অলছ' ফ্ৰম বিটছ পিলানী। আৰু এইবোৰ হ'ল কিতাপ পঢ়াৰ কাৰণে তাই ডেভেলপ কৰিছে নিজকে। মই ভাবোঁ কিতাপ পঢ়া একান্ত প্ৰয়োজন। অনন্যা, এইমাত্ৰ যে তোমাৰ দেউতাই যিটো কথা কৈছে, মই বহুত সঁচাকৈ কৈছোঁ, তুমি বহুত ভাগ্যৱান, মানে গৌৰৱবোধ কৰিছোঁ যে তুমি এনেকুৱা দেউতা পাইছা, এনেকুৱা মা পাইছা, বহুতে নাপায়। আৰু হয়তো আজি তোমাৰ সফলতাৰ সঁচাকৈ ক'বলৈ গ'লে এওঁলোকো নেপথ্যৰ নায়ক, একদম এইটো সঁচা কথা। মই তোমাক এতিয়া আমি অনুষ্ঠানটো যিহেতু সামৰিম, মই এতিয়া শেষৰ ফাললৈ আহিছোঁ। যিসকলে আমাৰ এই অনুষ্ঠান চাই আছে, তোমাৰ বয়সৰ যিসকল এতিয়া পৰীক্ষা দিবৰ বাবে সাজু হৈ আছে, আৰু যিসকল অভিভাৱকে নিজৰ সন্তানক মনে মনে UPSCৰ এক্সাম দিম বুলি, পৰীক্ষা দিয়াম বুলি ভাবি আছে, সেইসকল পিতৃ মাতৃ মানে গাৰ্জেন আৰু ছাত্ৰ ছাত্ৰী যি নিজে ভাবিছে হ'ম বুলি, তেওঁলোকক উদ্দেশ্যি মই তোমাক কিবা এটা ক'বলৈ ক'ম, তুমি কি বুলি ক'বা? মই ষ্টুডেণ্টছক এইটো ক'ব খোজোঁ যে ভয় খাব নালাগে, এইটো পাৰফেক্টলি এচিভেবল হয়। কষ্ট কৰিব লাগিব, এনেকুৱা নহয় যে ইটছ আ পিচ অফ কেক, ইটছ নট। ইট নিডছ প্লেণ্ড প্ৰিপেৰেশ্যন, এটা প্লেন বনোৱা, আণ্ডাৰষ্টেণ্ড ইয়ৰ চেল্ফ, আণ্ডাৰষ্টেণ্ড ৱেৰ ইউৰ গুড, চুজ আ গুড অপশ্যনেল, এণ্ড দেন প্ৰচিড একৰ্ডিং টু দেট প্লেন, এণ্ড এনালাইজ ইয়ৰ চেল্ফ এট এভৰি ষ্টেপ। ইউ মে ফেচ ফেইলিয়ৰ, বাট ডু নট ষ্টপ। Do not stop there. Understand why you failed and move ahead. আৰু পেৰেণ্টছক মই এইটো ক'ব খোজোঁ যে বিলিভ কৰিব লাগিব আপোনাক। You have to believe in your own child. It may take time, it may take a little bit of investment, but that belief should stay. And if the child strays, as a parent, you will try and tell him or her at every point. So I think self-belief, motivation, and dedicated hard work is the way out in this examination. এতিয়া মই বেলেগ কেইটামান কথা সুধিম, সৰুকৈ সুধিম। তুমি অসমৰ ভালপোৱা এগৰাকী ছাত্ৰী হিচাপে সুধিছোঁ, তোমাৰ দৃষ্টিত অসমৰ আটাইতকৈ ডাঙৰ সমস্যা কি আজিৰ দিনত? I think the problem is economic backwardness. The root of all our problems is economic backwardness. When there are enough resources in a state, when there is enough for everybody, then conflict is lesser. There is a lesser amount of tensions in the state. There is lesser amount of insurgency. So when we have a larger pie to divide between the people, then the problems reduce considerably, because everybody is happy. Everybody is happy with that allocation. So I think economic backwardness is our biggest problem. When we conquer that and we ensure that the development reaches every house, every person, and it is equitable, then all of our problems can be reduced. নৰেন্দ্ৰ মোদীক লৈ গোটেই ভাৰতবৰ্ষ জুৰি এটা নতুন আশা দেখিবলৈ পাইছে মানুহে। বহুতেই এতিয়া তুমি মই কোনো পাৰ্টি বুলি কোৱা নাই, বিজেপি, কংগ্ৰেছ এইবিলাক মই নাই কোৱা তোমাক। বহু মানুহে কয় যে দীৰ্ঘদিনৰ মূৰত মোদী এগৰাকী নেতা ওলাইছে যি ভাৰতবৰ্ষক বিশ্বৰ দৰবাৰত এক সুকীয়া ৰূপে প্ৰতিষ্ঠা কৰিব। তুমি কি বুলি ভাবা? I think বিশ্ব level, at the global level, international level, I think the past year has been good. The diplomacy has been good, and there is a lot of scope. Narendra Modi, PM Narendra Modi has turned out to be a promising candidate, and
there is a lot of scope, there is a lot of belief of the people in the mandate that he has got, and he still has a lot of time, and I hope that he fulfills that mandate. বহু টপাৰ বিষয়া IAS বা IFS হোৱা মানুহ পৰৱৰ্তী সময়ত ৰাজনীতিলৈ আহে, ৰাজনীতি কৰে। তুমি ভৱিষ্যতলৈ কিবা পলিটিক্সত নমাৰ কিবা তোমাৰ এইম আছে, তুমি ৰাজনীতি কৰিবা? মই এতিয়াও ভাবা নাই ইমানটো ভাবা নাই। Right now I want to be a good bureaucrat. I will think about a politician's life later. তুমি বিউৰোক্ৰেটৰ লেভেলত তুমি কোনটো পৰ্যায়লৈকে যাবলৈ বিচাৰিবা নিজে? I don't think anybody thinks so much when তোমাৰ they এটা enter. সপোন, তথাপি তোমাৰ এটা সপোনৰ কথা সুধিছো। I want to see, there are different things which you can do as a bureaucrat. You can hope to become a chief secretary, you can hope to become a cabinet secretary, or you can hope to hold a constitutional post like a comptroller and auditor general or a chief election commissioner. Or you may want to represent India in World Bank, ADB, IMF. There are different things which emerge in your career at different points. You may want to become the RBI governor. So IAS gives a wide palette of choices to every candidate who gets through. Now, if I think that I want to be this person, then I think I will be limiting my choices. Maybe 20 years down the line, I would like to be something else. So I don't want to limit my choices by thinking about a particular post or a particular, position at this point. Right now, I want to do whatever I get on my hands, and I want to be a good officer. Okay, fine. শেষ প্ৰশ্নটো কৰিছোঁ এতিয়া। তুমি কোৱাৰ ভিতৰতে মই কৈছোঁ, ধৰা তুমি RBI তুমি গভৰ্ণৰ হ'লা, বা তুমি ইণ্ডিয়াৰ ইলেকশ্যন কমিশ্যনৰ তুমি চিফ ইলেকশ্যন কমিশ্যনাৰ হ'লা, তুমি প্ৰথম দুটা কৰিবলগীয়া কাম কি কৰিবা? I think the RBI governor's place is very well balanced now. I think I will continue the monetary policy as an independent tool, and I would like to ensure that there is a low level of political interference in our economic policy from the RBI side, and also I would try to bring in more level of cooperation with the government, so that in an economy there are two sides. There is the demand side and the supply side. The demand side is taken care by the RBI through its monetary policy, and the supply side is taken care by the government through its fiscal policy. So as a governor, I would try to ensure that there is a balance, there is an equilibrium between the supply side and the demand side factors by coordinating better with the Ministry of Finance probably. As a chief election commissioner, again, I think the Election Commission is one of the major bulwarks of the Indian democracy today. It's doing an excellent job. I would try to ensure that there is greater voter, literacy. So everybody comes out to vote. And we have a very good turnout as compared to the developed countries. We had a record turnout in the last elections, and I hope that keeps going on. And for that, I want to ensure that even in the most troubled regions, for example, the Naxal Red Corridor, or whether it's the insurgency-prone regions in the northeast, voters can go and vote without fear. So these are the two changes that I would like to bring about. প্ৰত্যেকজন সফল ব্যক্তিৰ আঁৰত এজন আদৰ্শ ব্যক্তি থাকে। তোমাৰ আদৰ্শ ব্যক্তি কোন? I think মই নেলসন মাণ্ডেলাৰ পৰা বহুত ইনস্পিৰেশ্যন লৈছোঁ. I have found the fact very intriguing that somebody who has spent 27 years in jail, in prison, can still hold that belief that his nation can do well. And after that, after he came out and became president, he did not discriminate against the same people who had discriminated against him. He built a rainbow nation. So I find these traits about him very inspiring, and I hope I can believe in those ideals as the years go by. আমি অনুষ্ঠানটো সামৰিম। শেষত মই আপোনাকো ধন্যবাদ জনাইছোঁ, তোমাৰ মাকো ধন্যবাদ জনাইছোঁ। আমাৰ ইয়ালৈ আহি তুমি বেয়া পালা নেকি আজি? নাই, বহুত ভাল লাগিছে। মোৰ ভাল লাগিছে, কাৰণ তুমি আজি অসমৰ নহয়, তুমি দেশৰ সম্পদ। তুমি আৰু আগবাঢ়ি যোৱা, তোমাক লৈ আমি আৰু গৌৰৱ কৰোঁ। তুমি খুব টপ ৰেংকত থাকাগৈ গৈ আকৌ কেতিয়াবা এনেকৈ ষ্টুডিঅ'লৈ মাতি আনিম, আৰু তেতিয়া তুমি আজি তুমি চাকৰিৰ আগমুহূৰ্তৰ কথাখিনি তুমি কৈছা, আৰু ভৱিষ্যতলৈ তুমি চাকৰি কৰি থাকোঁতে এদিন তুমি মোৰ লগত এনেকৈ বহিব লাগিব, আৰু সেইদিনাখন তোমাৰ চাকৰিৰ অভিজ্ঞতা আৰু পৰৱৰ্তী সময়ৰ কিছু কথা আমি পাতিম। নিশ্চয় হ'ব। মই পুনৰবাৰ তোমাৰ জীৱনটো আৰু অধিক আগবাঢ়ি যাওক শুভেচ্ছা জনাইছোঁ। তুমি আৰু সঁচাকৈ আগবাঢ়ি যোৱা। মই প্ৰতিদিন টাইমৰ পৰিয়ালৰ ফালৰ পৰা হাৰ্দিক অভিনন্দন আৰু আন্তৰিক শুভেচ্ছা
জ্ঞাপন কৰিছোঁ Thank you. এয়া আছিল আমাৰ লগত অনন্যা দাস যিগৰাকী মেধাৱী ছাত্ৰী UPSC পৰীক্ষাত 16 সংখ্যক স্থান পাই জিলিকি উঠিছে এগৰাকী সঁচাকৈ অসম সন্তান যিগৰাকীক লৈ আমি গৌৰৱবোধ কৰিব পাৰোঁ এওঁ আজি এনেকুৱা কিছু কথা কৈছে মই যিসকল দৰ্শকে চাই আছে আপোনালোকক কওঁ যে আপুনিও বিচাৰে এনেকুৱা এগৰাকী সন্তান আপোনাৰ ঘৰত থকাটো আৰু যিসকলে UPSC দিম বুলি ভাবিছে মই তেওঁলোককো কওঁ যে নিজৰ ওপৰত যদি বিশ্বাস থাকে লক্ষ্য যদি নিৰ্দিষ্ট কৰা যায় উদ্দেশ্য যদি মহান হয় তেনেহ'লে ভগৱান সহায়ক হয় অনন্য হয়তো তাৰ উজ্জ্বল নিদৰ্শন অনন্য যিদৰে আগবাঢ়ি গৈছে যিধৰণে জিলিকি উঠিছে আমাৰ যিসকল পৰীক্ষাত বহিবলৈ বিচাৰি থকা এতিয়াও সপোন দেখি থকা ছাত্ৰ ছাত্ৰী আছে তেওঁলোকেও নিশ্চয় পাৰিব খালি অনন্যাৰ দৰে কিছু কাম কৰিব লাগিব ফেচবুকত হোৱাটছআপত বেছি সময় দিয়াতকৈ তেওঁ যিখিনি কথা কৈছে কিতাপত বেছি সময় দিয়ক ইণ্টাৰনেটত বেছি সময় দিয়ক তাতহে ধ্বংসাত্মক নহয় সৃষ্টিমূলকভাৱে আৰু যদি সেইখিনি কৰিব পাৰে তেনেহ'লে আমি এনেকুৱা অনন্য বহু পাম ৰাজ্য গৌৰৱান্বিত হ'ব ভাৰতবৰ্ষ গৌৰৱান্বিত হ'ব আৰু সেই আশাৰেই অনন্যাৰ এই কথাখিনি সকলোৱে গ্ৰহণ কৰিব বুলি মই আশা কৰি আজিৰ অভিমত ইমানতে সামৰিছোঁ নমস্কাৰ